কি মজা গে আমি খৰি একদম গাহৰি ৰস কৰি আছো এইবোৰ চাও হেপি নিউ ইয়াৰ মজা মজা হ্যালো গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল নিতিশ ব্লগ নতুন দা ব্লগলৈ সকলোকে স্বাগতম জনাইছো আৰু এইটো 2022ৰ লাষ্ট ভিডিও মানে কি আৰু এইটো লাষ্ট ডিসেম্বৰ হয় 2022ৰ সো বহুত ভাল লাগিছে 2022 যাব বেয়াও লাগিছে 2022 যাব আৰু ভালো লাগিছে কাইলৈ নিউ ইয়াৰ আহি আছে আৰু অলপ পিছতে এতিয়া বাজিলে ৰাতি 11:30 আৰু 10:57 11 বাজিব আৰু 2-1 hours আছে তো মজা বাহিৰত পুৰা নাচিম আজি ধামাকা পাৰ্টি হ'ব একদম গাহৰি ৰস কৰি আছে বাহিৰত পুৰা খৰিকাত আৰু মজা লাগিছে আৰু এই বছৰ মোৰ নতুন লগৰ লগতে পাৰ্টি কৰিছোঁ বহুত ভাল লাগিছে সো ব্লগ তো চাই থাকিব আপোনালোকক দেখাম বাহিৰত কেনেকুৱা প্ৰিপেৰেশ্যন চলি আছে আজি খানা আছো দেখাই কি মজাকে আমি খৰি একদম গাহৰি ৰস কৰি আছো এইফালে আছে এইবোৰ হৈ গৈছে তিনিটা জেগা খৰিখা আৰু এই আমাৰ ভায়তে কাম কৰি আছে মজা আৰু আল্টিমেট আৰু বেছি টাইম নাহে 12:00 10 বাজিলেই 10:46 চিলাপথাৰ হৈছে লাষ্ট ডিচেম্বৰ সব নতুন ফ্ৰেণ্ডৰ লগত আৰু এইবাৰ hour later happy new year abrasia yeah! happy new year yeah! maza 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 happy new year guys happy new year happy new year ami gomena palu mangho sang khai asulu happy new year hoy gole so bro kene ko lagise 2023 ekdom maza welcome 2023 আজি একদম পার্টিয়ে পার্টি মানে রাতিটো পার্টি কৰি থাকিম আৰু মজা ওয়েলকাম ওয়েলকাম ও রেকর্ড এই পালে এটা হ্যাপি নিউ ইয়ার ইয়ে মজা হ্যাপি নিউ ইয়ার হ্যাপি নিউ ইয়ার বর্মা হ্যাপি নিউ ইয়ার এই মজা দ্য নেক্সট মর্নিং মৰ্নিং ফ্ৰম চিলাপথাৰ আৰু মই এতিয়া আছোঁ চিলাপথাৰতে কালি ৰাতি একদম ধামাকাকৈ এনজয় কৰিলোঁ ইয়াতে আমি পাৰ্টি কৰিছিলোঁ আৰু এতিয়া মই যাব ওলাইছিলোঁ গোগামুখ একদম এতিয়া টাইম পৰিছে ৰাতিপুৱা 7:30 আৰু বহুত ভাল লাগিল আজি 1 January আৰু সকলোকে মোৰ ফালৰ পৰা হেপি নিউ ইয়েৰ কালি ৰাতি উইচ কৰিলোঁ এতিয়া কৈছোঁ যাতে সকলোৰে দিন ভাল হওক 2023টো লগৰৰ ৰুমত আছিলোঁ মই ইয়াৰ মালিকে তলা বন্ধ কৰি থৈছে তলাটো খুলিলে মই ইয়াৰ পৰা ওলাই দিম আৰু মোৰ বাসন্তী চ' গুড মৰ্ণিং গাইজ আৰু গুড মৰ্ণিং ফ্ৰম চিলাপথাৰ আৰু এতিয়া মই আছোঁ চিলাপথাৰ হাইৱেত এতিয়া মই গৈ আছোগে কালি ৰাতি ধামাকাকৈ এনজয় কৰিলোঁ আমি লাষ্ট ডিচেম্বৰটো মানিলোঁ আৰু লগতে নিউ ইয়েৰ বুলি ৱেলকাম জনালোঁ ৰাতি নুশুলোঁ এনেকৈ একদম ৰাতিপুৱা গৈ আছোগে গুগামুখ এতিয়া একদম বহুত দূৰ যাব আছে অকলে অকলে লাহে লাহে গৈ আছোঁ ব্লগটো চাই থাকিব গাইজ আকৌ এবাৰ সকলোকে হেপি নিউ ইয়েৰ মোৰ ফালৰ পৰা চ' গাইজ ফাইনেলি মই চিলাপথাৰৰ পৰা আহি পালোঁ জাষ্ট সুবনশ্ৰী দলঙত আৰু ইয়াতে এনেকুৱা ধামাকা পাৰ্টি চলি আছে মানে 1 January পিকনিক ত' আপোনালোকক দেখাম একদম মই দলঙৰ ওপৰত আছোঁ তলত একদম মানুহ ফুল অ' মাই গড হাজাৰ হাজাৰ মানুহ এইটো চাইৰেও এইটো তলত এইটো তলতো এতিয়া আপোনালোকক দেখাই দিছোঁ চাই লওক গাইজ মানুহ চাওক এইটো চাইডত খাইছেই মানুহ আৰু এইটো চাইডতো দেখাই দিছোঁ